হেল্ল' বন্ধুসকল, আজি আমি শিকিম কিছুমান ৰঙৰ নাম ইংৰাজী আৰু অসমীয়াত। বলা আমি দেৰি নকৰাকৈ ভিডিঅ'টোলৈ আগবাঢ়ো। এয়া হ'ল ৰেড কালাৰ। ৰেড কালাৰক আমি অসমীয়াত কওঁ ৰঙা ৰং। ৰঙা ৰং এইটো হ'ল টমাটো। টমাটোক আমি অসমীয়াত কওঁ বিলাহী। বিলাহী এইটো হ'ল বিলাহী, ৰঙা ৰঙা বিলাহী। এয়া হ'ল ব্লু কালাৰ। ব্লু কালাৰক আমি অসমীয়াত কওঁ নীলা ৰং। নীলা ৰং মানে ব্লু কালাৰ। এয়া হ'ল ক্ৰাইটেৰিয়া। ক্ৰাইটেৰিয়াক আমি অসমীয়াত কওঁ অপৰাজিতা। অপৰাজিতা অপৰাজিতা মানে ক্ৰাইটেৰিয়া। এয়া হ'ল গ্ৰীণ কালাৰ। গ্ৰীণ কালাৰক আমি অসমীয়াত কওঁ সেউজীয়া। সেউজীয়া ৰং। এয়া হ'ল গুৱাভা। গুৱাভাক আমি অসমীয়াত কওঁ মধুৰিআম। মধুৰিআম মধুৰিআম মানে গুৱাভা। এয়া চোৱা গুৱাভা। গুৱাভা মানে মধুৰিআম। এয়া হ'ল য়েল্ল'। য়েল্ল'ক আমি অসমীয়াত কওঁ হালধীয়া ৰং। হালধীয়া ৰং মানে য়েল্ল' কালাৰ। এইটো হ'ল বানানা। বানানাক আমি অসমীয়াত কওঁ কল। কল কল মানে বানানা। এয়া হ'ল বানানা। বানানা মানে কল। এয়া হ'ল ব্লেক কালাৰ। ব্লেক কালাৰক আমি অসমীয়াত কওঁ কলা। কলা কলা মানে বেলেগ কালাৰ। পেন্থাৰ। পেন্থাৰক আমি অসমীয়াত কওঁ ঘোং। ঘোং ঘোং মানে পেন্থাৰ। এয়া চোৱা পেন্থাৰ। পেন্থাৰ মানে ঘোং। এয়া হ'ল স্কাই ব্লু। স্কাই ব্লুক আমি অসমীয়াত কওঁ আকাশী ৰং। আকাশী ৰং মানে স্কাই ব্লু। এয়া হ'ল বাকেট। বাকেটক আমি অসমীয়াত কওঁ বাল্টি। বাল্টি বাল্টি মানে বাকেট। এয়া হ'ল বাকেট। বাকেট মানে বাল্টি। এয়া হ'ল অৰেঞ্জ কালাৰ। অৰেঞ্জ কালাৰক আমি অসমীয়াত কওঁ কমলা ৰং। কমলা ৰং। কমলা ৰং মানে অৰেঞ্জ কালাৰ। এয়া হ'ল অৰেঞ্জ। অৰেঞ্জ মানে কমলা। কমলা কমলা মানে অৰেঞ্জ। এয়া চোৱা অৰেঞ্জ। অৰেঞ্জ মানে কমলা। এয়া হ'ল ব্ৰাউন কালাৰ। ব্ৰাউন কালাৰক আমি অসমীয়াত কওঁ মুগা বৰণীয়া। মুগা বৰণীয়া। এয়া চোৱা পটাটো। পটাটো মানে আলু। আলু আলু মানে পটাটো। এয়া চোৱা আলু। আলু মানে পটাটো। এয়া হ'ল পিংক। পিংকক আমি অসমীয়াত কওঁ গোলাপী। গোলাপী গোলাপী মানে পিংক। এয়া হ'ল ড্ৰেগন ফ্ৰুইট। ড্ৰেগন ফ্ৰুইটক আমি অসমীয়াত কওঁ ড্ৰাগন ফল। ড্ৰাগন ফল। ড্ৰাগন ফল মানে ড্ৰেগন ফ্ৰুইট। এয়া চোৱা ড্ৰেগন ফ্ৰুইট। এয়া হ'ল হোৱাইট। হোৱাইটক আমি অসমীয়াত কওঁ বগা। বগা বগা মানে হোৱাইট। এয়া চোৱা ডেইজি। ডেইজি মানে তৰা। তৰা। এয়া চোৱা ডেইজি ফুল। ডেইজি ফুল মানে তৰা ফুল। এয়া হ'ল ভায়লেট। ভায়লেটক আমি অসমীয়াত কওঁ বেঙুনীয়া ৰং। বেঙুনীয়া ৰং মানে ভায়লেট। এয়া চোৱা ব্ৰিঞ্জাল। ব্ৰিঞ্জাল মানে বেঙেনা। বেঙেনা বেঙেনা মানে ব্ৰিঞ্জাল। এয়া চোৱা বেঙেনা। বেঙেনা মানে ব্ৰিঞ্জাল। এয়া হ'ল লাইট পিংক। লাইট পিংকক আমি অসমীয়াত কওঁ পাতল গোলাপী। পাতল গোলাপী। পাতল গোলাপী মানে লাইট পিংক। এয়া হ'ল বাটাৰফ্লাই। বাটাৰফ্লাইক আমি অসমীয়াত কওঁ পখিলা। পখিলা। পখিলা মানে বাটাৰফ্লাই। এয়া চোৱা বাটাৰফ্লাই মানে পখিলা। এয়া হ'ল গ্ৰে কালাৰ। গ্ৰে কালাৰক আমি অসমীয়াত কওঁ ধোঁৱা বৰণীয়া। ধোঁৱা বৰণীয়া। এয়া চোৱা স্কুটাৰ। স্কুটাৰ মানে স্কুটাৰ। স্কুটাৰ মানে স্কুটাৰ। এয়া চোৱা স্কুটাৰ। স্কুটাৰ মানে স্কুটাৰ। এয়া হ'ল ডাৰ্ক ব্ৰাউন। ডাৰ্ক ব্ৰাউনক আমি অসমীয়াত কওঁ মাগুৰ বৰণীয়া। মাগুৰ বৰণীয়া। মাগুৰ বৰণীয়া মানে ডাৰ্ক ব্ৰাউন। এয়া চোৱা চকলেট। চকলেট মানে চকলেট। চকলেট মানে চকলেট। এয়া চোৱা চকলেট। লাইক ছাবস্ক্ৰাইব।